আপোনালকে চাই আছে লিকু আসামিজ এন্টারটেইনমেন্ট আৰু মই আজি আছো লিকুৰ লগত আহক আমি ৰত্নাকৰৰ বিষয়ে অলপ কথা পাতো নমস্কাৰ দৰ্শক সকল স্বাগতম জনাইছো আপোনালোকক মোৰ ইউটিউব চেনেল লিকু আসামিজ এন্টারটেইনমেন্টৰ মজিয়ালৈ আৰু আজি মই আছো হয়তো সকলোৰে চিনাকি মই দ্বিতীয়বাৰ চিনাকি কৰাই দিয়াৰ প্ৰয়োজন নাই আমাৰ সকলোৰে শ্ৰদ্ধাৰ আমাৰ জনপ্ৰিয় আমাৰ জতিনদাৰ বৌ অৰ্থাৎ আপোনালোকৰ মৰমৰ নৱনীতা শৰ্মা বৰা নমস্কাৰ নৱনীতা বা প্ৰথমে স্বাগতম জনাইছো আমাৰ ছেকেণ্ড টাইম এইটো মিটআপ হ'ব কাৰণ আমি আগতে এবাৰ লগ পাইছিলোঁ আমাৰ ষ্টুডিঅ'ত লগ পাইছিলোঁ এবাৰ লগত মোৰ ছেকেণ্ড ইণ্টাৰভিউ আজি আমি স্পেচিয়েলি ৰত্নাকৰৰ ওপৰত কথা পাতিম সকলোৱে জানে আমাৰ অসমৰ জনপ্ৰিয় অভিনেতাসকলৰে হাৰ্টথ্ৰব জতিনদাৰ এখেত অৰ্ধাংগিনী অৰ্থাৎ সহধৰ্মিনী গতিকে যিহেতু ৰত্নাকৰৰ শুভমুক্তিৰ সময় একেবাৰে সমাগত একেবাৰে নিকটৱৰ্তী গতিকে এতিয়া পোনপ্ৰথমে বাৰ পৰা এটা কথা জানিম যে তেখেতক ৰত্নাকৰ ফিল্মখনৰ জৰিয়তে অন্য এটা অন্য ৰূপত মানুহে চিনি পালে আৰু সেইটো হৈছে ফিল্মখনৰ প্ৰযোজক হিচাপে সহ প্ৰযোজক হিচাপে গতিকে এই ক্ষেত্ৰত তেখেতে কেনেকুৱা ধৰণে যতীন দাক পোনপ্ৰথমে উৎসাহ জনালে আচলতে এখন চিনেমা কৰাটো বৰ সহজ কথা নহয় তথাপিও আমি প্ৰযোজক হিচাপে আমি আমাৰ ফালৰ পৰা যিমানখিনি পাৰোঁ চেষ্টা কৰিছোঁ অসমৰ ৰাইজক অসমৰ ছবি ভাল পোৱা চলচ্চিত্ৰ ভাল পোৱা যিসকল দৰ্শক যিসকল দৰ্শকৰ কাৰণে আজি অসমীয়া চলচ্চিত্ৰ জীয়াই আছে উত্থান পতন চব জেগাতেই থাকে চলচ্চিত্ৰ ঠিক তেনেকৈ মাজে মাজে বহুত উত্থান হৈছে মাজে মাজে অলপমান বেয়া ফেজ গৈছে এতিয়া আকৌ অসমীয়া চিনেমাৰ ভাল সুদিন ঘূৰি আহিছে বুলি ক'ব পাৰোঁ কাৰণ মই ভাবোঁ দিছ ইজ দ্য বেষ্ট টাইম ফৰ দ্য আসামিজ চিনেমা কাৰণ এতিয়া অসমীয়া চলচ্চিত্ৰৰ যোনখন বিজয়ৰ ধ্বজা সেইখন অকল অসমতে নহয় ভাৰততে নহয় বিশ্বৰ দৰবাৰ জিলিকি উঠিছে কলাত্মক ছবিৰ জৰিয়তে কলাত্মক ছবি বুলি মই এইকাৰণেই কৈছোঁ কাৰণ চলচ্চিত্ৰক দুটা ভাগত ভাগ কৰা হয় এটা কলাত্মক এটা বাণিজ্যিক ধাৰা যিবোৰ ছবিয়ে আজি ভাৰতৰ বাহিৰত বা ভাৰতৰ বিভিন্ন জেগাত সমাদৰ লাভ কৰিছে সেই তাৰ বেছিভাগ ছবিয়ে হৈছে কলাত্মক ধাৰাৰ ছবি আৰু আমাৰ যোনটো ছবিৰ ধাৰা সেইটো সম্পূৰ্ণ ওলোটা আমি বাণিজ্যিক ধাৰাৰ ছবি এখন ৰত্নাকৰ বনাইছোঁ আৰু মই এইটো সম্পূৰ্ণ বিশ্বাস কৰোঁ যে এটা এখন চলচ্চিত্ৰ উদ্যোগ জীয়াই থাকিবৰ কাৰণে বাণিজ্যিকভাৱে ছবি সফল হ'বই লাগিব এতিয়া কথা হ'ল বাণিজ্যিক চলচ্চিত্ৰৰ যিটো ধাৰা সেই ধাৰাটো আজি কিছু বছৰৰ পৰা অকণমান থমকি ৰোৱা যেন দেখা গৈছিলে কিন্তু যোৱা বছৰ আগৰ বছৰ ন 2017 চনত মিছন চাইনা সফলতাই অসমৰ বাণিজ্যিক ছবিলৈ পুনৰ এটা নতুন ধাৰাৰ সৃষ্টি কৰিছিলে আৰু সেই ধাৰাটো অব্যাহত ৰাখিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ এখন আমাৰ আৰু মই ভাবোঁ 2019টো অসমীয়া চলচ্চিত্ৰৰ কাৰণে খুব ভাল এটা বছৰ কাৰণ মই কিহৰ কাৰণে কৈছোঁ 2019 চনটো অসমীয়া চলচ্চিত্ৰৰ বাবে এটা খুব উল্লেখযোগ্য বছৰ হ'ব কাৰণ এই বছৰতে দুখন ডাঙৰ কমাৰ্চিয়েল ছবি অসমলৈ আহিব এখন হৈছে কাঞ্চনজংঘা আৰু এখন হৈছে ৰত্নাকৰ এই দুইখন ছবিয়ে অসমৰ চলচ্চিত্ৰৰ বাণিজ্যিক ধাৰাৰ ছবিটোক পুনৰ যিটো পুনৰুত্থান বুলি কয় পুনৰুত্থান কৰাত সম্পূৰ্ণৰূপে সহায় কৰিব আৰু মই আশাবাদী কাৰণ যি ধৰণৰ ৰাইজৰ পৰা সহায় সহযোগিতা আজি ছবিখন এনাউন্স কৰাৰ পৰা পাইছোঁ ছবিখন এনাউন্স কৰাৰ পিছত আমি ছবিখনৰ যেতিয়া শ্বুটিং কৰি আছিলোঁ প্লাছ এতিয়া যেতিয়া ৰাতি ৰাতি গানটো মুক্তি হ'ল তাৰপিছত ৰাইজৰ পৰা যেনেকুৱা ধৰণৰ সমাদৰ লাভ কৰিছোঁ মই সম্পূৰ্ণ আশাবাদী যে অসমীয়া ৰাইজে পুনৰ এটা এটা সুন্দৰ বাণিজ্যিক ধাৰাৰ ছবি চাবৰ কাৰণে এটা প্ৰস্তুত আৰু অতি শীঘ্ৰে অসমত পুনৰ এক বাণিজ্যিক ধাৰাৰ ছবিৰ সফলতাই জোৱাৰ সৃষ্টি কৰিব বুলি মই সম্পূৰ্ণ আশাবাদী হয় এতিয়া নৱনীতা বা এটা মই খুব জৰুৰী আপোনাক প্ৰশ্ন এটা কৰোঁ যে মিছন চাইনা সম্ভৱতঃ অসমীয়া ছবিৰ ইতিহাসত মই অন্য এক স্তৰৰ এখন ছবি বুলি ক'ম কাৰণ এই ক্ষেত্ৰত সেই ছবিখনে মানে বাণিজ্যিকভাৱে ইমান বেছি লাভান্বিত হৈছে বা অসমখনক চহকী কৰিছে আচলতে এটা ইতিহাস ৰচিছে জুবিন দাই বহুত হাঁহ কৰিছিল আচলতে ফিল্মখনৰ কাৰণে ঠিক একেদৰে মিছন চাইনাৰ সদৃশভাৱে যেতিয়া ৰত্নাকৰৰ দৰে এখন ব্যয়বহুল ছবি কৰিবলৈ আগবাঢ়িব লাগে আচলতে প্ৰথম কথা আহে মই ভাবোঁ সাহস গোটোৱাৰ কাৰণ অসম হয় এখন আৰু বাণিজ্যিক ছবি ইয়াত চলাটো বহুতকেইটা দিশ জড়িত হৈ থাকে গতিকে এনেকুৱা ধৰণৰ এটা হাঁহ কৰিবলৈ জুবিন দাই পোনপ্ৰথমে যাৰ পৰা প্ৰেৰণা পাইছিল নিশ্চয় আপুনি আছিল গতিকে আপুনি কেনেকুৱা ধৰণে ইন্ধন আচলতে ইন্ধনৰ কথাটো এনেকুৱা হ'ল যে ময়ো যিহেতু
যিহেতু চলচ্চিত্র উদ্যোগৰ লগতে জড়িত এগৰাকী ব্যক্তি গতিকে সদায় যতীন আৰু মই এটা চিন্তা কৰি থাকো যে অসমীয়া চলচ্চিত্র উদ্যোগটো কেনেকৈ আৰু আগুৱাই লৈ যাব পাৰো আৰু এই ক্ষেত্ৰত যদিও বহুত বছৰৰ পৰা আমাৰ এটা চিন্তাধাৰা চলি আছিলে কিন্তু মিশন চাইনৰ সফলতাই সেইখিনি আমাক অকণমান সাহস দিলে যে আমি কিবা আৰু এটা নতুনত্ব কৰিব পাৰোঁ নেকি কাৰণ মিশন চাইনা আদৰি লোৱাৰ মেইন কাৰণটোৱে আছিলে টেকনিকেলি যোনটো চিনেমাখনত সুন্দৰ লোকেশ্যন আৰু যোনটো টেকনিক ইউজ কৰা হৈছিল ন যোনটো লেটেষ্ট টেকনলজি বুলি কয় সেই বস্তুবিলাকে দৰ্শকক আকৰ্ষণ কৰিছিলে এতিয়া আমাৰ ছবিখনত আমি এনেকুৱা কি দেখুৱাব পাৰোঁ যে আমাৰ ছবিখনৰ প্ৰতি দৰ্শক আকৰ্ষণ হ'ব তেতিয়া আমি চিন্তা কৰিলোঁ যে প্ৰথম কথা এখন বাণিজ্যিক সফল ছবি হ'বৰ কাৰণে ছবিখনৰ কাহিনীটো খুব ষ্ট্ৰং হ'ব লাগিব আৰু যতীনে সেইটোক বিশ্বাস কৰে যে কাহিনী যেতিয়ালৈকে ষ্ট্ৰং নহয় তেতিয়ালৈকে দৰ্শকৰ লগত হয়তো কানেক্ট হোৱাটো অকণমান কঠিন হয় আৰু আমাৰ যোনখন আমাৰ চলচ্চিত্ৰৰ যোনটো কাহিনী আমাৰ গোটেই কাহিনীটোৱে হৈছে যে প্ৰেম ভালপোৱা ইটছ অল এবাউট লাভ ইটছ অল এবাউট লাভ মিনছ ভালপোৱাটো প্ৰেমিক প্ৰেমিকাই যে অকল ভাল পায় সেইটো নহয় প্ৰেমিক প্ৰেমিকাৰ বাহিৰেও কিছুমান আজি তুমি মোক ভাল পোৱা বৌ বুলি মাতা আজি মই মোৰ ছোৱালীজনীক ভাল পাওঁ আজি মই মোৰ ল'ৰাটোক ভাল পাওঁ মই হয়তো প্ৰকৃতিক ভাল পাওঁ মই চাৰাউণ্ডিঙত থকা জীৱ জন্তুবোৰক ভাল পাওঁ সেই ভাল পোৱাও এটা ভাল পোৱা ডেট ইজ অলছ' কল লাভ গতিকে ৰত্নাকৰৰ যদি তুমি টেগ লাইনটো চোৱা তাত এটা লিখা আছে যে মৰমৰ নতুন আখ্যান আৰু আমি এই ছবিখন প্ৰস্তুত কৰোঁতে এইটোৱে চিন্তাধাৰা ৰাখিছিলোঁ যে এটা সুস্থ সবল কাহিনী হ'ব লাগিব ভাল টেকনলজি হ'বই লাগিব ভাল লোকেশ্যন হ'বই লাগিব কোনো কাৰণত আমি কষ্টিউম লৈ কম্প্ৰমাইজ কৰা নাই আমি ছেট লৈ কম্প্ৰমাইজ কৰা নাই তাৰ উপৰি আমি কি দিব পাৰোঁ তেনেকুৱা এটা চিন্তাধাৰাত আছিলোঁ তাৰপিছত যেতিয়া আমি ছবিখনৰ অলম'ষ্ট 90% শ্বুটিং অভাৰ হোৱাৰ পিছত আমাৰ মেইন যোনটো গান আছিলে সেই গানটো আমাৰ শ্বুটিং কৰিবলৈ বাকী আছিলে আমি আগতে চিন্তা কৰিছিলোঁ যে আমি গানটো দেৰিকৈ শ্বুট কৰিম তাৰপিছত আমি চিন্তা কৰিলোঁ যেতিয়া জুবিন দাই গানটো বনোৱা নাছিলে আমি ক'লোঁ যে আমি গানটোক অকণমান বেলেগ ধৰণে উপস্থাপন কৰিম চিনেমাখনত তেতিয়া আমি কাশ্মীৰৰ কথা ভাবিলোঁ কিন্তু বিভিন্ন কাৰণবশতঃ কাশ্মীৰ হৈ নুঠিল তাৰপিছত আমি লাডাখত তুমি যে ক'লা অথনি মৰহা আচলতে অসমীয়া ছবি এখন য'ত মাত্ৰ 56টা হল আৰু গণ্টিত হয়তো কেলকুলেশ্যনত 2-4টা হল ওলাব কিন্তু একজেক্টলি অসমীয়া চলচ্চিত্ৰ চলা মাত্ৰ 56টা হল অসমত আছে মাত্ৰ 56টা চেণ্টাৰ লৈ পেলাই এখন চিনেমা কৰাটো এইটো সঁচাকৈ মৰ্হা তাতে আমি গানটো শ্বুট কৰিবলৈ গৈছোঁ লাডাখৰ নিচিনা জেগাত গতিকে আমি চেষ্টা কৰিছোঁ যে অসমীয়া ৰাইজে আগতে কেতিয়াও দেখা নোপোৱা এখন সুন্দৰ চলচ্চিত্ৰ উপভোগ কৰিব ৰত্নাকৰৰ জৰিয়তে আৰু আমি সেইখিনিয়ে চেষ্টা কৰি আহিছোঁ গতিকে আমি পষ্ট প্ৰডাকশ্যনৰ ক্ষেত্ৰতো কোনো ধৰণৰ আমি কাপুণ্য কৰা নাইকিয়া আমাৰ এণ্টায়াৰ পষ্ট প্ৰডাকশ্যন কাম বম্বেত হৈছে VFXৰ কাম হায়দৰাবাদত চলি আছে আৰু মই জনাবলৈ পাই সুখী হৈছোঁ যে আমাৰ গোটেই ছাউণ্ড ডিজাইনিং কৰিছে দেৱজিৎ চাংমাই আৰু দেৱজিৎ চাংমা ইজ এ ভেৰি ৰিনাউণ্ড ছাউণ্ড ডিজাইনাৰ তেখেত অসমৰ সন্তান অসমৰ গৌৰৱ তেখেতে বাহুবলীৰ নিচিনা বিখ্যাত চিনেমাত কাম কৰা বাহুবলী বুলিয়ে নহয় লেটেষ্ট এতিয়া বহুতকেইখন ছবিৰ তেওঁ আজি ইৰজৰ হওক বা ফক্স এণ্টাৰটেইনমেণ্টৰ হওক যিমান চিনেমা ইণ্ডিয়াত লঞ্চ হয় গতিকে গোটেই ছবিবিলাকত তেখেতে ছাউণ্ড ডিজাইনিঙৰ কাম কৰে আৰু ৰত্নাকৰৰ জৰিয়তে আপোনালোকে ছাউণ্ড এফেক্টটো আমি সদায় চাবচোন কিবা এটা ছবিখন হয়তো ধুনীয়া দেখোঁ ছাউণ্ডৰ ক্ষেত্ৰত আমাৰ এনেকুৱা লাগে যে হিন্দী চিনেমাৰ ছাউণ্ডটো আমি অসমীয়াত নাপাওঁ হয়নে কেতিয়াবা মানে আমি সেই বাণিজ্যিক যিহেতু আমি বাণিজ্যিক ছবি কৰিছোঁ গতিকে বাণিজ্যিক ছবিৰ ক্ষেত্ৰত যাতে কোনো ধৰণৰ ক'তো অকণো 19-20 নহয় ক'তো যাতে 19-20 নহয় সেইখিনি মই প্ৰযোজিকা হিচাপে যতীন প্ৰযোজক হিচাপে আমি সেইখিনি সম্পূৰ্ণ ৰাখিছোঁ মনত আৰু সেইখিনি ৰাখি আমি আৰম্ভ কৰিছোঁ কাম আৰু কাম প্ৰায় এতিয়া আমাৰ সমাপ্তি পথত কাৰণ আমি আৰু প্ৰায় 15-20 দিনৰ পিছত ছবি চেঞ্চাৰ কৰিব পৰা হ'ম আৰু 11 অক্টোবৰত আপোনালোকৰ সন্মুখলৈ আমি ছবিখন আহক ছবি গৃহলৈ আৰু সকলো উপভোগক ৰত্নাকৰ হিলদল ভাঙি আচলতে যাতে অসমত ৰত্নাকৰে ইতিহাস ৰচিব পাৰে যেনেদৰে ইতিহাসৰ ৰত্নাকৰে ইতিহাস ৰচনা কৰি থৈছিল যতীন দাৰ ছবি ৰত্নাকৰো পুনৰ ইতিহাস ৰচিব পাৰে এতিয়া বা আপোনাক এটা খুব জৰুৰী প্ৰশ্ন কৰোঁ যেতিয়া এনেকুৱা ধৰণৰ বাণিজ্যিক ছবি এখন কৰিবলগীয়া হয় ইয়াত কেইবাটাও দিশ জড়িত হৈ আছে ইতিমধ্যে আপুনি ক'লে যে ছাউণ্ডৰ ক্ষেত্ৰতে হওক এডিটিঙৰ ক্ষেত্ৰতে হওক এই ক্ষেত্ৰত এতিয়া মই সুধিব বিচাৰোঁ যেতিয়া প্ৰত্যেকটো ক্ষেত্ৰতে
এটা নতুন নতুন অভিজ্ঞতাৰ সম্মুখীন হৈছে আপোনাৰ যেনেকে লাডাখৰ ক্ষেত্ৰত কলো এখন নতুন ঠাই ফেস কৰিবলগীয়া হৈছে ছাউণ্ডৰ ক্ষেত্ৰত কলো সকলো ক্ষেত্ৰত এটা নতুন নতুন অভিজ্ঞতা গতিকে এই অভিজ্ঞতাবোৰৰ অনুভূতি কেনেকুৱা খুব ভাল লাগিছে আৰু আচলতে সকলোকে ধন্যবাদ জনাইছো কাৰণ ছবিখন কৰাৰ ক্ষেত্ৰত যেতিয়াই যাওঁ ওচৰলৈ গৈছিলোঁ কোনো মানুহে আমাক না কৰা নাছিলে ঠেঙাল মেনৰ অসমৰ এটা বিখ্যাত হেৰিটেজ প্ৰপাৰ্টি সেই প্ৰপাৰ্টিটো বৰষাৰাণী বিষয়ে ঘৰ হিচাপে দেখুৱাইছে য'ত প্ৰিয়ংকা চোপ্ৰা আহি পেলাই আছিলেহি তেনেকুৱা জেগাত আচলতে নৰ্মেল ভিজিটাৰ্ছ সোমাবই নিদিয়ে কিন্তু আজি আমি ধন্যবাদ জনাব লাগিব এ এন বি কোম্পানী বুলি কয় বৰুৱা এণ্ড বৰুৱা হেড মানে আমাৰ অসমৰ বিখ্যাত চাহ খেতিয়ক হেমেন বৰুৱাৰ যোনটো কোম্পানী তেখেতসকলেও আমাক যথেষ্ট সহায় কৰিলে তেওঁলোকৰ ইমান এটা সুন্দৰ হেৰিটেজ প্ৰপাৰ্টিত আমাক শ্বুটিং কৰিব দিলে কাৰণ হেমেন বৰুৱা এজন খুব সাংস্কৃতিবান ব্যক্তি আছিলে আৰু তেওঁ সদায় আপুনি যদি ডক্টৰ ভূপেন হাজৰিকাৰ তেওঁ খুব নিকটৱৰ্ত মানে খুব ক্লোজ ফ্ৰেণ্ড আছিলে আৰু এক পল ছবিখনৰ তেখেত প্ৰযোজক আছিলে গতিকে সেই ধাৰাটো তেখেত এতিয়া যদিও নাই তেখেতৰ কিন্তু সেই সাংস্কৃতিক মনটো তেখেতৰ কোম্পানীটোৱে এতিয়াও ধৰি ৰাখিছে আৰু এই ক্ষেত্ৰত মই বহুতকে ধন্যবাদ দিব লাগিব ধ্ৰুৱদাক ধন্যবাদ বিক্ৰমজিৎ দাক ধন্যবাদ বহুত ব্যক্তিক নাম কৈ শেষ কৰিব নোৱাৰোঁ মানে অসমীয়া ছবি উদ্যোগটো উত্থানটো আচলতে প্ৰতিজন অসমীয়াই বিচাৰে সেইটো বস্তু ৰত্নাকৰ কৰিবলৈ গৈ অনুভৱ কৰিছিলোঁ আমি ক'তো ঘূৰি চাব লগা হোৱা নাছিলে আমি য'তে ছবিখনৰ শ্বুটিং কৰিব বিচাৰিছিলোঁ প্ৰত্যেকজন মানুহৰ পৰা আমি সঁহাৰি লাভ কৰিছিলোঁ সেইকাৰণে আপোনালোকে ৰত্নাকৰখন চাই থাকোঁতে মই সেইকাৰণে বাৰে বাৰে কৈছোঁ যে ছবিখন কিন্তু ডাঙৰ স্ক্ৰীণত চোৱা চিনেমা চিনেমেট'গ্ৰাফী সাংঘাতিক ধুনীয়া হৈছে নিজৰ ছবি বুলি কোৱা নাই কাৰণ আজি যিটো কাম প্ৰদীপ দৈমাৰী আমাৰ ধন ভাইটি বুলি মাতো কৰিছে মই ভাবোঁ প্ৰতিজন অসমীয়াই গৌৰৱ অনুভৱ কৰিব তেওঁ কাম চাই পেলাই ইমান ধুনীয়া কাম কৰিছে মানে আমাৰ যি দুই চাৰিজন ব্যক্তিয়ে বম্বেত চিনেমাখন চাইছে চাই পেলাই আমাক সুধিছে যে আপলোক কেমেৰামেন ডি অ' পি বাহাৰ চে লেকে আয়ে থে কিয়া মানে নেই নেই ইয়ে আমাৰ আসাম কা হে আমাৰ ঘৰ কা লড়কা হে চাই পেলাই কৈছে ইতনা সুন্দৰ কাম কিয়া হে ডি অ' পি হে বাহিৰত ডি অ' পি মানে কি কেমেৰামেন বহি থাকে আৰু চাৰি পাঁচজন বেলেগ ডি অ' পি বহি থাকে চাৰি পাঁচজন বেলেগ কেমেৰামেনে অপাৰেট কৰে ধনে সেইটো নকৰে ধনে নিজে হাতত কেমেৰা ল'ব নিজে দৌৰিব আৰ্টিষ্টৰ লগত আৰু হয়তো তেনেকুৱা মানে মই খুব সুখী অনুভৱ কৰিছোঁ যিটো প্ৰডাক্ট কোৱালিটি ওলাইছে সেইটো আমি ভবাতকৈ বহুত ওপৰত মানে আৰু সেইটো কাৰণে খুব দৃঢ়তাৰে আৰু বিশ্বাসেৰে অসমৰ ৰাইজক ক'ব পাৰোঁ যে ৰত্নাকৰ এখন খুব সুন্দৰ আৰু টেকনিকেলি কাৰিকৰী দিশত এখন খুব উচ্চ খাপৰ ছবি হৈছে আপোনালোকে চাই সঁচাই ভাল পাব সেইটো মইও ক'লো যে ৰত্নাকৰ এক অন্য স্তৰৰ ছবি হ'ব এখন ইতিহাস ৰচিব পৰা সঁচা আপোনালোকে চাগে ৰাতি ৰাতি গানটো উপভোগ কৰি অলপ হ'লেও গম পাইছে সেইটো গোটেই গানটো কিন্তু শ্বুট কৰিছে আমাৰ ধনে আৰু আচলতে জি মূলা বাঢ়ে তাৰ দুপাততে চিন যাৰ বাক্যশাৰীৰ অৰ্থ সেই গানটোতে ওলাই আচলতে 2 মিলিয়ন ভিউজ আচলতে ফিনমিনেল মাইণ্ড ব্লোয়িং এটা গান আৰু যিটোৱে হয়তো পৰিচয় দিছে আচলতে ৰত্নাকৰৰ পৰিচয় দিছে যে ৰত্নাকৰ কেনেকুৱা হ'ব গতিকে মই ফাইনেলি ক'লোঁ আহক সকলোৱে ওলাই আহক অসমবাসী ৰাইজ গতিকে আমি আকৌ কথা পাতি থাকিম মোৰ লগত নৱনীতা বা আছে আৰু কিছুমান আমি শ্বুটিঙৰ অভিজ্ঞতাৰ বিষয়ে জানিম সেইটো আমাৰ এইটো ভিডিঅ' নহয় অন্য এটা ভিডিঅ' চাই থাকক